মাজনী বৰ ভাল পাব দেই, তাই আকৌ অথনি নেচালে নহয়, আইতাকৰ লগত খেলিয়ে থাকিলে। তাইৰ কাৰণে স্কুল যাবলৈ বেগ এটা আনি দিছোঁ, আকৌ সেই নতুন ফ্ৰক এটা আনি দিছোঁ পূজা চাবলৈ। তাই আকৌ ছোৱালীয়ে নাই নহয়, এতিয়া মাতি দিওঁ তাইক চাবলৈ। অঁ মাজনী, মাজনী এফালে আছোন, তই অথনি নেচালি নহয় বস্তুকেইটা, এতিয়া চাই কি হ'ল মা? এয়া চা আকৌ তোৰ কাৰণে কি আনিছোঁ, বেগ আৰু সেই ফ্ৰক আনিছোঁ, তই কালিলৈ পৰা স্কুল যাব লাগিব নহয়। কি সঁচা মা, মই কালিলৈ পৰা স্কুল যাম? অঁ তোৰ স্কুলটো যাবই লাগিব ন, ভালকৈ পঢ়া শুনা কৰিব লাগিব, তেতিয়াহে আকৌ ডাঙৰ হ'লে কিবা এটা কৰিব পাৰিবা। বা এইটো মোৰ স্কুল যোৱা বেগ নেকি মা, ইমান ধুনীয়া লাগিছে, আৰু এই ফ্ৰকটো যে ইমান ভাল লাগিছে নহয় মোৰ। অঁ তোৰ তুমি ভাল পাবা আকৌ, তোমাৰ মন পচন্দৰ বস্তুহে আনি দিছোঁ আকৌ। অঁ মা মই ফ্ৰকটো এবাৰ পিন্ধি চাওঁগৈ দেই। যোৱা পিন্ধি আহিবা, তাৰপিছত আমাক দেখুৱাবা। আইতা তুমিও ইয়াতে ৰখা দেই, কেনিবা নাযাবাগৈ আকৌ, মই ফ্ৰকটো পিন্ধি তোমাকো দেখুৱাম। মাজনী যা সোনকালে পিন্ধি আগৈ, মোৰো চাওঁ চাওঁ লাগিছে, তোক বৰ ধুনীয়া দেখিব এই ফ্ৰকটোৱে। বোৱাৰী তাই কালিলৈ পৰা স্কুল যাব নেকি? অঁ মা, মাজনীক সেই স্কুলত নাম লগাই দিলোঁ নহয়, মাষ্টৰনী বাইদেউ আকৌ কালিলৈ পৰাই মাতিছে। তাই ঘৰত নাথাকিলে বৰ ঘৰখন ঠাণ্ডা ঠাণ্ডা লাগিব অ', মোৰো সময়বোৰ নাযায় নোপোৱাই নহয়, তাইৰ লগতে সেই খেলি থাকোঁতে টাইমবোৰ পাৰ হয়, এতিয়া আকৌ তাই স্কুল গ'লেগৈ মই অকলশৰীয়া হৈ পৰিম। উপায়তো নাই আৰু মা, কি কৰিব, স্কুলটো যাবই লাগিব, নপঠিয়ালে নহ'ব নহয়, এতিয়া তাই লাহে লাহে ডাঙৰো হৈ আহিছে। সেইটো হয় বাৰু, এতিয়া তাই আকৌ ডাঙৰো হৈ আহিছে নহয়, ভালকৈ পঢ়া শুনা কৰিলেহে আকৌ কিবা এটা কৰিব পাৰিব ভৱিষ্যতে। আইতা মা এফালে চোৱা আকৌ, মই ফ্ৰকটো পিন্ধিলোঁ। বা বৰ ধুনীয়াজনী লাগিছে দেই আমাৰ মাজনী, ফ্ৰকটোৱে বৰ ধুনীয়াকৈ হোৱাই পৰিছে, দেখাততো ধুনীয়াই লাগিছে বাৰু, কিন্তু সেই ফ্ৰকটো তাইলৈ দীঘলে হৈছে নহয়। অঁ মা ফ্ৰকটো মোৰো ভাল লাগিছিলে, কিন্তু মোৰ কাৰণে আকৌ দীঘল হৈছে নহয়, গোটেই মাটিত চুচৰি গৈছে। এই হ'ব দে একো নাই, দেউতাই তোৰ কাৰণে আৰু বেলেগ এটা ফ্ৰক আনি দিব, এইটো আকৌ তই ডাঙৰ হ'লে পিন্ধিবি, এতিয়া থৈ দিম। হ'ব মা এতিয়া মই এইটো ইয়াতে থৈ দিওঁ, তুমি পিছত ভালকৈ থৈ দিবা। অঁ মা মই কালিলৈ স্কুল কেইটা বজাত যাম? বাইদেউ আকৌ 9টা বজাতহে মাতিছে, তুমি সেই 8:45 মানত ওলাই গ'লে হ'ব। অঁ মা মই কিন্তু স্কুল যে আইতাৰ লগতহে যাম দেই। হ'ব অ' মাজনী, মই তোক স্কুলত থৈ আহিমগৈ নহয়, তই কেলৈ ইমান চিন্তা কৰিছ, এতিয়া সেই সোনকালে শুই থাক, নহ'লে আকৌ কালিলৈ সেই স্কুল যাবলৈ হাৰে নেপাবি। আইতা তুমি কালিলৈ পৰা সদায় মোক স্কুল অনা নিয়া কৰিবা দেই। হ'ব হ'ব অ' মাজনী, এতিয়া যা সোনকালে শুই থাকগৈ, নহ'লে আকৌ ৰাতিপুৱা হাৰে নেপাবি। হ'ব মা মই শুওঁগৈ তেন্তে, আইতা তুমি সোনকালে আহিবা দেই মাৰ লগত কথা পাতি, নহ'লে আকৌ মোৰ অকলে হ'ব ভয় লাগে, তুমি জানাই নহয়। যা যা মাজনী, তই শুই থাকগৈ, মই অলপ পিছতে গৈ আছোঁ। আমাৰ মাজনী স্কুল যোৱা কথা শুনি বৰ ভাল পাইছে, তাই একদম ফূৰ্তিত ক'বই পৰা নাই, তাই কি কৰোঁ কি নকৰোঁ গোটেই লাগি গৈছে, একেটা কথাকে সুধি আছে, দেখা নাই জানো মোক স্কুলত কোনে অনা নিয়া কৰিব, কোনে থ'ব যাব। মায়ে ঠিকেই কৈছে অ', তাইৰ পঢ়াৰ প্ৰতি বৰ ধাউতি আছে, তাই ফূৰ্তিত ক'বই পৰা নাই, দেখা নাই জানো স্কুলৰ কথা শুনি, এই আগতে মানে মই সেই কোলাত লৈ থাকোঁতে তাই সেই পঢ়া কিতাপবোৰ ওচৰত পালে এনেই হ'লেও চুই চুই চায়। তাই ঠিকেই কৈছে, সেই তাইৰ পঢ়াৰ প্ৰতি বৰ মন আছে, তাই কিমান ফূৰ্তি পাইছে স্কুল যোৱাৰ কথা শুনি, সেই কালিলৈ স্কুলত নাকান্দিলে হ'ল খালি, সেইটোহে ভয় লাগিছে। এই তাই চাগে কন্দাকটা নকৰিব, তাই যিটোহে ফূৰ্তি দেখিছোঁ তাই কান্দিব গতে নাই লগা দেখোন, সেই আপুনি খালি সেই ৰাতিপুৱা নিওঁতেহে লৈ যাব, মই আনোতে আকৌ মই লৈ আহিমগৈ। হ'ব হ'ব তাইক স্কুলত থ'ব পালে মোৰে ভাল লাগিব, মোৰো অলপ খোজকঢ়া হ'ব। মা এতিয়া আপুনি শুৱকগৈ তেন্তে, ময়ো সেই শুবলৈ যাওঁ, ৰাতিপুৱা আকৌ বহুত কামো আছে নহয়। ময়ো সেই শুই থাকোঁগৈ সোনকালে, তাইও আকৌ চিঞৰি আছে নহয় আইতা আইতা বুলি, সেই তাই চাগে অকলে শুবলৈ পাই ভয় খাইছে। তাই যে আপোনাৰ লগত শুবলৈ পাই আমাৰ ওচৰলৈ নহাই হ'ল, মাতিলেও নাহে, আইতাৰ ওচৰতহে শুম বুলি কয়। তাই আকৌ সেই মোৰ লগত শুই ভাল পায়, মই আকৌ সেই সাধু কথা শুনাই শুনাই তাইক খুৱাব লাগে নহয়, কেতিয়াবা আকৌ গানো গাবলৈ কয়, যি দুখন গান গাই দিওঁ আৰু। মোকো আগতে কয় নহয় মই সেই গান গাই গাই টোপনি যাওঁগৈ আৰু, কেতিয়ানো টোপনি যাওঁ গমকে নাপাওঁ। মোৰো একে দেখাও, এতিয়া সোনকালে শুই থাকোঁগৈ, তাইও শুগৈ যা। ময়ো এতিয়া এইবোৰ সামৰি সুতৰি সোনকালে শুই থাকোঁগৈ আৰু, ৰাতিপুৱা আকৌ তাইৰো বিশেষ এটা দিন আছে নহয়, কালিলৈ প্ৰথম স্কুল যাব, কিবা এটা ভালকৈ আকৌ ৰান্ধি খুৱাই পঠিয়াব লাগিব। আজি ছোৱালীজনী প্ৰথম স্কুল যাব নহয়, সেইটো কাৰণে ভাবিলোঁ ভগৱানৰ ওচৰতে চাকি এখনো আগবঢ়াওঁ আৰু টোপোলা পাণ এটাও দিওঁ বুলি, এই তাইকো মাতি দিওঁ প্ৰাৰ্থনা এটা গাই যাবলৈ কওঁ। মাজনী অঁ মাজনী এইফালে আছোন। অঁ মা কোৱা, এতিয়া তুমি স্কুল যাব লাগিব নহয়, তুমি গা পা ধুলা নাই? অঁ মা মোক আইতাই গা ধুৱাই দিলে। আহা তেন্তে ভগৱানৰ ওচৰত সেৱা এটা কৰি ল'বা। অঁ মা ব'লা তেন্তে আমি প্ৰাৰ্থনা এটাকে গাই লওঁ। মাজনী তুমিও মোৰ লগত একেলগে গাই যাবা দেই। অঁ মা নিখিল জীৱ জনক অখিল জন পালক অপায় বিঘ্ন নাশক প্ৰণাম নাথ শৰণ প্ৰণাম নাথ শৰণ। হে প্ৰভু আজি ছোৱালীজনী স্কুলত প্ৰথম দিন হ'ব, তাই যাতে সেই ভালে কুশলে পঢ়া শুনাত মন দিব পাৰে আৰু দিনটো যাতে ভালে কুশলে যায় স্কুলত, সেই তাইৰ প্ৰতি আশীৰ্বাদ কৰিবা। মাজনী হৈ গ'ল, এতিয়া চকু মেলা, তুমি কিবা এটা খাই ল'বা ব'লা।
কৈ দিম ৰ।
কিবা এটা খাব দিওঁগৈ পায় তাই আকৌ কান্দি কান্দি অৱস্থাই বেয়া হৈ গৈছে এতিয়াহে যেনে তেনে ফুচুল খাইছে।